না মই হুগে মানে মই ও আচ্ছা আপোনাৰ বাবে অসুবিধা হয় ক্ষমা কৰিব কালিৰ দিনটোৰ আটাইতকৈ উদ্বেগজনক খবৰ এই যে বিশ্বৰ সভ্যতাৰ শিখৰত থকা আমেৰিকা মহাদেশত যোৱা 24 ঘণ্টাত পুনৰ 8 লাখ নতুন লোক এই শৃংখলাত আক্ৰান্ত হৈছে তেওঁলোকৰ শৰীৰত পুনৰ ধৰা পৰিছে মহামাৰীৰ অৱস্থিতি 38 লোক অৰ্থাৎ 3008 জন লোকৰ মৃত্যু হৈছে এক কথাত কবলৈ গলে লাহে লাহে পুনৰ সংক্ৰমণ বৃদ্ধি পাইছে নোভেল কৰোনা ভাইৰাছৰ কোভিড ৰোগত আক্ৰান্ত হৈছে অসংখ্য লোক ইতিমধ্যে আমি যেতিয়া কালিৰ দিনটোত বিমানবন্দৰত উপস্থিত আছিলোঁ তাতো দেখিবলৈ পাইছিলোঁ এক ভেকু ভাওনা পৰীক্ষাৰ নামত যেতিয়া এছঅপি যোগে কোৱা হৈছিল যে আন্তৰ্জাতিক বিমানেৰে অহা প্ৰতিজন লোক তেওঁ ভেকচিনেটেড হওক বা নহওক তেওঁ দুয়োপালি প্ৰতিষেধক লওক বা নলওক তেওঁ কোভিড পজিটিভ বা নেগেটিভ তেওঁ কোভিড পজিটিভেই হওক বা নেগেটিভেই হওক কিন্তু তেওঁ নিৰ্ধাৰিত আইচলেশ্যনত কোৱাৰেণ্টিনত থাকিব লাগিব কিন্তু কালি যেতিয়া আমি বাতৰি পৰিৱেশনৰ বাবে গুৱাহাটী বিমানবন্দৰত গৈ উপস্থিত হৈছিলোঁ দেখিবলৈ পাইছিলোঁ এক প্ৰকাৰ কোভিড টেষ্টিঙৰ নামত যেন ভেকু ভাওনাই চলি আছে আজি 31 ডিচেম্বৰ সকলোৱে এই সমস্যাৰে ভৰা মহামাৰী বিধ্বস্ত 2021 চনক বিদায় দিব এই সময়তেই চৰকাৰে নিৰ্দেশনা জাৰি কৰিছিল যে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক তাৰা মাস্ক নোহোৱাকৈ ঘূৰি আছে এছবিত কোৱা হৈছিল মাস্ক পিন্ধিব লাগে মাস্কটো আছে আৰু পিন্ধা নাই মাস্ক লগতে আছে কিন্তু পিন্ধা নাই নিজৰ বাবে নহয় জানো মাস্কখন সেইটোতো হয় এই হেতে তামোল খোৱাৰ কাৰণে পিন্ধা নাই বাইদেউ আপুনিও মাস্ক পিন্ধা নাই হঠাৎ আমাক দেখি ঢাকি ললে মাস্কখনতো নিজৰ বাবে নহয় নিজৰ বাবে হয় হয় কিয় পিন্ধা নাই বাৰু সেইটোতো হয় বাৰু নিজৰ বাবে হয় পিন্ধিব লাগে লাগে বেমাৰটো হলে আপোনাৰ লগতে গোটেই ঘৰখনৰ হ'ব যদি পূবালি তেতিয়াহলে কও গণেশগুৰিত এই মুহূৰ্তত উপস্থিত আছো অন স্পট যদি আমি কও এনেধৰণে অসংখ্য মানুহ আহিছে গৈছে যাৰ মুখত মাস্ক নাই দাদা আপোনাৰ তাতো সেই একে কথা চৰকাৰে কৈছিল যে মাস্কখন পৰিধান কৰিব লাগে নিজৰ বাবে ভাল পিন্ধালে পিন্ধি মাছে লগত আছে কেৱল পিন্ধা হোৱা নাই মূলত কথাটো সেয়াই কোভিড বিধি যেন মানুহে পাহৰিছে কিন্তু তাৰ মাজতেই দ্ৰুতগতিত কিন্তু লাহে লাহে সংগোপনে সংক্ৰমণ হৈছে পুনৰ মহামাৰী কিন্তু মহামাৰীক লৈ সচেতন নহয় সাধাৰণ নাগৰিক প্ৰশাসনৰো এছঅপি জাৰি কৰিয়ে যেন সকলো পাহৰিছে কাৰণ এছঅপি জাৰি কৰাৰ সমান্তৰালকৈ যদিও কোৱা হৈছে যে মাস্ক পৰিধান নকৰিলে 1000 টকা পৰ্যন্ত জৰিমনা হ'ব কিন্তু মাস্কখনৰ সমান্তৰালকৈ মানুহ কিমান নিৰাপদে থাকিব লাগিব সেই কথা হয়তো অকণমান সময় লৈছোঁ চৰকাৰে কৈছিল যে মাস্কখন পিন্ধিব লাগে পাহৰি গ'ল নাই মানে মাস্কখন মানে ভিতৰত আছিলে সমস্যাবোৰ এনে ধৰণে আগবাঢ়িছে দাদা অকণমান সময় লৈছো মাস্কখন পিন্ধিব পাহৰি গ'ল নে কি বাৰু না মই হুগে মানে মই ও আচ্ছা আপোনাৰ বাবে অসুবিধা হয় ক্ষমা কৰিব শাৰীৰিক অসুস্থতাৰ কাৰণে কোনোৱে যদি মাস্ক পৰিধান নকৰেও কিন্তু আপুনি মাস্ক পৰিধান কৰি থাকক আজি 31 ডিচেম্বৰ বজাৰত সমাগম হ'ব মানুহৰ সমাগম হ'ব তাৰ সমান্তৰালভাৱে ব্ৰেথ এনালাইজিঙক লৈ যথেষ্ট তৎপৰ আজি মহানগৰ আৰক্ষী গতিকে এনেবোৰ সময়ত আপুনি যাতে কোনো কাৰণতেই কোভিডৰ দ্বাৰা সংক্ৰমিত নহয় কোভিডত আক্ৰান্ত নহয় নোভেল কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত নহয় নিশ্চয় মনিকা কলিতা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক গণেশগুৰিৰ পৰা এই দৃশ্য দেখুৱাৰ বাবে